ট্ৰেডিঙৰ নামত বহু লোকক প্ৰৱঞ্চনা কৰাৰ অভিযোগত ডিব্ৰুগড়ৰ বিশাল নামৰ এগৰাকী ট্ৰেডাৰক ইতিমধ্যেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি অভিযান অব্যাহত ৰাখিছে আৰু তাৰ পিছতে দেখা গ'ল যে যোৱা যোৱা নিশা বেলতলাৰ পৰা এটা ফ্লেট বেলতলাৰ এটা ফ্লেটৰ পৰা স্বপ্ননীল দাস নামক দাস নামৰ এগৰাকী যুৱকক ট্ৰেডাৰক আটক কৰিছে গুৱাহাটীত আৰক্ষীয়ে আৰু সেই স্বপ্ননীল দাসৰ ঘৰ হৈছে শিৱসাগৰৰ শিৱসাগৰ মৌপুৰীয়া গাঁৱ গাঁৱত গাঁৱত আৰু মই সেই স্বপ্নলীল দাসৰ এই বাসগৃহত আছোঁ এইখন ঘৰৰ পৰাই সেই স্বপ্ননীল দাসে ট্ৰেডিঙৰ কাম আৰম্ভ কৰিছিলে প্ৰথম অৱস্থাত এই ইয়াতে এটা কাৰ্যালয় খুলিছিলে আৰু তেওঁ নিজাকৈ ইয়াত ট্ৰেডিং কৰিছিলে তাৰপিছত তাৰ পিছৰখিনি সকলোৱে দেখিছে কিন্তু সেই স্বপ্ননীল এৰ দাসক আচলতে যি ধৰণে অভিযোগ উত্থাপন কৰিছে যে তেওঁ বহু প্ৰৱঞ্চনা মহা প্ৰৱঞ্চনা কৰিছে ঠগ কৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰু আটক কৰিছে বেলতলা আৰক্ষীয়ে কিন্তু তেওঁলোকৰ পৰিয়াল তথা ওচৰ চুবুৰীয়া কি কয় আমি সেই সন্দৰ্ভত পোনপটীয়াকে জানিব বিচাৰিম এৰ এটা অভিযোগ উঠিছে যে স্বপ্নলীল দাসক প্ৰবঞ্চনা কৰিছে ট্ৰেইনিঙৰ নামত আৰু আটক কৰিছে এইটো একদম মিছা কথা মই বায়েক হয় আৰু একদম মিছা কথা এইটো মানে যি কৰিছে পইচাৰ পৰা কৰিছে আৰু এজন ও এন জি চি মানুহ ৰিটায়াৰমেণ্টত এমাউণ্ট পায় সকলোৱে জানেই আৰু সেই এমাউণ্টৰ ওপৰতে ভিত্তি কৰি তাইৰ সি ট্ৰেডিং ষ্টাৰ্ট কৰিছিলে ঘৰৰ পৰাই দুহেজাৰ বিশ চনৰ আগৰ পৰাই লকডাউনৰ পৰা সেইখিনি শিকি নিজেই ঘৰত কৰিলে আৰু তাৰপিছত তাক বহুত মানে পাব্লিক ডিমাণ্ড কৰিলে কিছুমান যে কোৰ্চ দিব লাগে কিবা কৰিব লাগে তাৰ কাৰণে সি গুৱাহাটী গৈছিলে বাৰু গুৱাহাটীত গৈ অফিচ অপেনিং কৰিলে খুলিলে কিন্তু তাৰ ওপৰত ভিত্তি কৰি এতিয়া কিছুমানে মিছা অভিযোগ কৰি

হয় মই আমাৰ স্বপ্নলীল দাসৰ গাঁৱৰে হয় মৌপিয়া গাঁৱৰে আৰু হয় সেইটো সম্পূৰ্ণ মিছা বুলিয়ে কৈছো কাৰণ কিয় কৈছো কিয় কাৰণ স্বপ্নলীল দাসক আমি যেতিয়া সৰুৰ পৰা দেখিছো সি আজিলৈকে তাক মানে যিমানখিনি দেখিছো সৰুৰ পৰা মানে সি তাৰ নিজৰ টেলেণ্ট আছে সি বহুত মানে টেলেণ্ট আছে আৰু টেলেণ্টৰ চৰিবলৈ শিকি পিনি সি নিজেই কৰিছে ধৰক কিন্তু ইয়াত কৰা দেখিছিলো ইয়াত সি কৰিছিলে সি নিজে ইয়াত বহুতখিনি কৰিছে কৰাৰ পিছতে সি গুৱাহাটীলৈ গৈছে দেই তাৰপিছতে এতিয়া আমি যিমান দেখিছো সি এনেকুৱা ভুল কৰিছে বুলি আমি নাভাবো মানে হয় এইসকল যি প্ৰতিবেশী আৰু ঘৰৰ আত্মীয় স্বজনে কিন্তু সেই যি অভিযোগ উত্থাপন হৈছে সেই অভিযোগ খণ্ডন কৰিছে মই পুনৰ কৈছোঁ মই বৰ্তমান এই স্বপ্ননীল দাসৰ এই বা বাসগৃহত আছোঁ আৰু এই বাসগৃহত যেতিয়াই স্বপ্ননীল দাসক আটক কৰা বুলি খবৰ আহিছে তাৰ পিছৰ পৰা ইয়াত সকলো উদ্বিগ্ন হৈ পৰিছে আৰু স্বপ্নলীল দাসৰ বিৰুদ্ধে মহা প্ৰবঞ্চনা তথা টেডিঙৰ নামত লুণ্ঠন কৰা বুলি অভিযোগ উত্থাপন হৈছে কিন্তু সেই অভিযোগ খণ্ডন কৰিছে তেওঁলোকৰ তেওঁলোকৰ পৰিয়ালবৰ্গই অনাগত সময়ত লক্ষণীয় আৰক্ষীয়ে আচলতে তদন্ত কেনেধৰণে চলাব তদন্তত কি পোহৰলৈ আহে সেয়া অনাগত সময়ত লক্ষণীয় হ'ব আপুনি বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ